বোধ কৰো আপুনি শেষৰ ফালে এটা আচুৰ মাৰিছিলে যে পেকেজিঙত আপোনাৰ ৰং ৰূপৰ কথা আহিলে, নহয়নে? মোৰ এজন বন্ধুৱে কৈছিলে যে এয়া হল 2017, 2034 চনত 2034 চনত এগৰাকী ছোৱালীয়ে কেনে ৰঙৰ কাপোৰ পিন্ধি ভাল পাব, এজন ব্যক্তিয়ে নিজৰ ঘৰটোৰ বেডৰুমত কি ৰং দিব, নাইবা এটা ল'ৰাই নিজৰ বাইকখনৰ ৰংটো কেনেকুৱা হলে ভাল পাব চলাব, এই মুহূৰ্তত কোনোবাই গৱেষণা কৰি আছে। একদম সঁচা কথা কৈছে, নহয়নে? গৱেষণা কৰি আছে আৰু তেওঁলোকে আপোনাৰ বিগত 100 বছৰত আমাৰ সভ্যতা কেনেধৰণে আগবাঢ়িছে, আমাৰ অৰ্থনীতি কেনেধৰণে আগবাঢ়িছে, অৰ্থনীতি বা আমাৰ সমাজ জীৱনত কিবোৰ পৰিৱৰ্তন আহিছে, সেই পৰিৱৰ্তনবোৰক আপোনাৰ মাইলৰ খুঁটি হিচাপে লৈ, মানদণ্ড হিচাপে লৈ তেওঁলোকে অনুমান কৰিব আৰম্ভ কৰিছে যে ইমান বছৰ পাছত এনেকুৱা ৰং ভাল পাব সম্ভাৱনাটো আছে, নহয়নে? কথা যদি 2034 চনৰ কথা এতিয়া কোনোবাই চিন্তা কৰি আছে, আমি অসমীয়া খাদ্যৰ বাণিজ্যিকৰণৰ কথা চিন্তা কৰিলে আমাৰ আচলতে শুবলৈ সময় নাই, নাই নাই একেবাৰে আৰম্ভ কৰিবৰ হ'ল, নহয়নে? হয়, এতিয়া মূল্য আহিলে, তাৰপিছত এতিয়া আপুনি দেখিব যে গ্ৰাহকেতো প্ৰত্যেকজন গ্ৰাহক খুব এনেকুৱা শিক্ষিত নহয় যে মোৰ এইটো গুণাগুণ পৰীক্ষা কৰিব পাৰিম, গতিকে এতিয়া আপুনি দেখিব গোটেই পৃথিৱীতে এটা বস্তু আহিছে যে থাৰ্ড পাৰ্টি চাৰ্টিফিকেশ্যন, তৃতীয় পক্ষৰ দ্বাৰা স্বীকৃতি দিয়া এটা এটা প্ৰক্ৰিয়া, এটা মান্য অনুষ্ঠানে খাদ্যবিধ ভাল ভাল বুলি পেলাই বা অনুষ্ঠানটো যিটো অনুষ্ঠানে খোৱাবিধ বনায় তেওঁলোক ভাল এনেকুৱা ধৰণৰ স্বীকৃতি এটা দিয়ে। আপুনি যদি এতিয়া পানীৰ বটল এটা কিনে, তাত দেখিব তাত এটা IS চাৰ্টিফিকেশ্যন আছে, এইটো আমাৰ দিয়ে ব্যুৰো অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডছ, ঠিক আছে? বা আপুনি যদি শিশুৰ খাদ্য কিনে, শিশুৰ খাদ্য দেখিব তাত IS চাৰ্টিফিকেশ্যন আছে, এইটো হল সেই খাদ্য সামগ্ৰীবিধৰ ওপৰৰ এটা তৃতীয় পক্ষৰ, যিটো আমাৰ কাৰণে BIS ব্যুৰো অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডছ ভাৰতীয় মানক সংস্থা, এইটো তেওঁলোকৰ স্বীকৃতিকৰণ। ঠিক তেনেকে আপুনি দেখিব বহুত অনুষ্ঠানে আজিকালি কয় যে আমি ISO 9001 চাৰ্টিফাইড, ISO 9001 চাৰ্টিফিকেশ্যন আছে, এইটো হল সেই অনুষ্ঠানটোৰ যিটো গুণমান ব্যৱস্থাৰ যিটো পদ্ধতি, সেই পদ্ধতিটোৰ এটা স্বীকৃতি। ঠিক তেনেকে আমি খোৱাৰ ক্ষেত্ৰত এটা খুব অত্যন্ত আৱশ্যকীয় গুৰুত্বপূৰ্ণ বস্তুটো হল ফুড ছেফটি। এতিয়া এই সিদিনাখন ওলালে যে ভূটানত অসমৰ পাচলি এতিয়া বন্ধ কৰি দিছে, কিয়? তাত বোলে পেষ্টিচাইড খুব বেছি থাকে, ফুড ছেফটিৰ কথা। এই বহুদিন আগতে মোৰ মনত আছে ইউৰোপৰ পৰা আমাৰ ভাৰতবৰ্ষৰ পৰা ৰপ্তানি কৰা কাজু ঘূৰাই পঠিয়াই দিছিলে, কিয়? তাত হেনো বৰিক এচিড পালে, ভাৰতীয় চাহৰ মানদণ্ড আপোনাৰ মাজতে খুব হেৰি হৈছিলে, অসুবিধা হৈছিলে বেপাৰত, কাৰণ তেওঁলোকে কৈছিলে যে পেষ্টিচাইডৰ পৰিমাণটো বেছি, গতিকে সেইটো কি, সেইটো হল ফুড ছেফটিৰ কথা। এতিয়া এই ফুড ছেফটিটো আমাৰ যিটো খাদ্য প্ৰস্তুতৰ যিটো বাণিজ্যকৰণ যেতিয়া কৰা হয়, আমি যেতিয়া প্ৰস্তুত যেতিয়া কৰিম, ফুড ছেফটিটো আমি কেনেকৈ নিয়ন্ত্ৰণ কৰিম, আমি কেনেকৈ আমি নিশ্চিত কৰিম যে আমাৰ খাদ্যখিনি নিৰাপদ, শিশুও খাব পাৰে, এজন বৃদ্ধ মানুহেও খাব পাৰে, নহয়? এই ধৰণৰ বস্তুবোৰ আমি খুব মন কৰিব লাগিব। ফুড ছেফটিৰ তেনেকুৱা চাৰ্টিফিকেশ্যনৰ তেনেকুৱা স্কিম আছে, যিটো ষ্টেণ্ডাৰ্ডছ আছে, এখন কয় ISO 22000, ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন ফৰ ষ্টেণ্ডাৰ্ডাইজেশ্যন, আন্তৰ্জাতিক মানক সংস্থা বুলি এটা অনুষ্ঠান আছে, তেওঁলোকে এখন ষ্টেণ্ডাৰ্ড বনাইছে ISO 22000 বুলি কয়, সেইখনৰ আমি চাৰ্টিফিকেশ্যনৰ কথা তেতিয়া ভাবিব লাগিব। এতিয়া অসমত যদি চাই আমাৰ যিটো SR ডেকা গ্ৰুপ, যোৰ মঙলদৈত তেওঁলোকৰ ফেক্টৰী আছে, ব্ৰিটেনিয়াৰ তেওঁলোক প্ৰডাক্টছবিলাক ইয়াত বনায়, সামগ্ৰীসমূহ বনায়, তেওঁলোকৰ ISO 22000 চাৰ্টিফিকেট আছে, তেনেকুৱা দুই এখন নথকা নহয় অসমত, খুব কিন্তু সীমিত। এই আমি যদি থলুৱা সামগ্ৰীৰ বাণিজ্যিকৰণৰ যেতিয়া ভাবোঁ, যিবোৰ উদ্যোগৰ কথা আমি ভাবোঁ, ক্ষুদ্ৰ উদ্যোগ হ'লেও তেওঁলোকে লাহে লাহে এই ধৰণৰ যিবিলাক স্বীকৃতি, তৃতীয় পক্ষৰ যিবোৰ স্বীকৃতিৰ কথা, চাৰ্টিফিকেশ্যনৰ কথাও তেওঁলোকে ভাবিব লাগিব। ISO 9001 হ'ব পাৰে, ISO 22000 হ'ব পাৰে, BIS অৱশ্যে সকলোৰ ক্ষেত্ৰত নাই, আমাৰ পিঠাৰ এতিয়া কোনো BIS ষ্টেণ্ডাৰ্ড নাই, গতিকে BIS চাৰ্টিফিকেশ্যনৰ কথা নাহে, গতিকে এইটো এটা আমাৰ খুব মন কৰিবলগীয়া এটা কথা।
থাৰ্ড পাৰ্টি চাৰ্টিফিকেশ্যন। থাৰ্ড পাৰ্টি চাৰ্টিফিকেশ্যনটো থাকিলে গ্ৰাহকৰ যিটো একচেপ্টেবিলিটি সেইটো খুব বাঢ়ি যায়, তেওঁলোকে বাঢ়ি যায় আৰু দোকান এখনো এই বস্তুবোৰ ৰাখিবলৈ ৰাখিব পাৰে, নিৰ্ভয়ে ৰাখিব পাৰে, সেই কথাটো মন কৰিব লাগে। পৰম্পৰাগতভাৱে আমি জানো যে এবিধ আমাৰ কাৰণে উপকাৰী, কিন্তু যেতিয়া আমি বিক্ৰী কৰিম সেই ক্ৰেতাগৰাকী বংগৰ পৰা অহা কোনোবা মল্লিকো হ'ব পাৰে, তেখেতেতো আমাৰ পৰম্পৰাগত চিনাকি নহয়, গতিকে তেখেতে কিয় কিনিব নহয় নে কথা কাৰ বুট কৰো এনেকুৱা এনেকুৱা ধৰণৰ এইটোৱেই কথা হয়, এইটো এইটোৱেই বস্তু। গতিকে আমি পৰম্পৰাগত খাদ্যৰ বাণিজ্যিকৰণ কৰিবলৈ হ'লে এই যিটো ষ্টেণ্ডাৰ্ডাইজেশ্যন আৰু থাৰ্ড পাৰ্টি চাৰ্টিফিকেশ্যন, তাৰমানে কোনোবা তৃতীয় পক্ষই কৈ দিছে যে হয় যি বস্তুটো হ'ল নিৰাপদ আৰু যিটো অনুষ্ঠানে বনাইছে সেই অনুষ্ঠানটোও ভাল, তেওঁলোকৰ এটা পদ্ধতি এটা আছে, সেই পদ্ধতিটোৰ যোগেদি তেওঁলোকে গুণমান সম্পন্ন সামগ্ৰী তৈয়াৰ কৰে, সেই কথাখিনি কৈ দিয়ে। এইটো এটা আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ। এইখিনিতে আপোনাৰ আন এটা কথা মাথো গাঁঠি থৈ দিব বিচাৰিছো, এতিয়া ধৰক আমাৰ অসমত একাধিক জাতি জনগোষ্ঠীয়ে বাস কৰে আৰু এই সমূহ জাতি জনগোষ্ঠীৰ পৰম্পৰাগত নিজস্ব খাদ্য প্ৰণালী আছে, কাৰ্বিৰ বেলেগ, ৰাভাৰ বেলেগ, বড়োৰ বেলেগ, প্ৰতিটো জনগোষ্ঠীৰ নিজৰ নিজৰ খাদ্য আছে আৰু এই জনগোষ্ঠীসমূহৰ ভিতৰত তেওঁলোকৰ নিজস্ব পানীয় আছে, পৰম্পৰাগত পানীয় আছে, ৰাইজ বিয়েৰ। কিছুদিনৰ পৰা আপোনাৰ এক বিশেষ ধৰণৰ সজাগতা তেওঁলোকৰ মাজত আহিছে যে আমি আমাৰ পৰম্পৰাগত পানীয়খিনিক বিক্ৰী কৰিব পাৰোঁ নেকি, সেই একেটাই বাণিজ্যিকৰণ। এই বাণিজ্যকৰণৰ কথা চিন্তা কৰোঁতে আমাৰ মিচিং জনগোষ্ঠীৰ যি আপং, তেওঁলোকে আপোনাৰ এই মুহূৰ্তত সেই আপং বিক্ৰী কৰিবলৈ বা সেই আপংখিনি যাতে আন কোনো এখন প্ৰদেশত বা আন বৃহৎ কোনোবা কোম্পানী এটাই কৰোঁ বুলি লৈ তৈয়াৰ কৰিব নোৱাৰে, জি আই মাৰ্কৰ কাৰণে তেওঁলোকে আপোনাৰ আবেদন কৰিছে আৰু প্ৰচেছ ইজ গয়িং অন আৰু চলি আছে। একেদৰে আমাৰ হাফলং বা আপোনাৰ উত্তৰ কাছাৰৰ পাহাৰ জিলাখনৰ যি ডিমাচাসকল, তেওঁলোকৰ ৰাইজ বিয়েৰ হ'ল জুডিমা আৰু জুডিমাৰ সেই জি আই মাৰ্কৰ কাৰণে বাণিজ্যকৰণৰ কাৰণে তেওঁলোকে চিন্তা কৰি আছে। তাৰ মানে যে যদিহে সেই নিয়মসমূহৰ জৰিয়তে আগবাঢ়ি তেনেকুৱা ধৰণৰ তৃতীয় পক্ষৰ এখন হেৰি পায় তেতিয়াহ'লে বোধ কৰো এই বস্তুবিলাক থলুৱা খাদ্যবিলাকৰ বাণিজ্যকৰণত সহায় হ'ব পাৰে, নিশ্চয় আৰু এইটো প্ৰয়োজনীয় প্ৰয়োজনীয়। আপোনাক মই দুটা উদাহৰণ দিছো, যি দুটা বস্তু গোটেই পৃথিৱীয়ে জানে, এটা হ'ল ভদকা, হয় আপুনি যিকোনো দোকানত যাওক ভদকা পাব, আৰু যিটো হয়তো এইফালে খুব পোৱা নাযায় কিছুমান পায় যে এটা হ'ল চাকে, চাকে ভদকা হ'ল ৰাছিয়াৰ, ৰাছিয়াৰ চাকে হ'ল জাপানৰ। হয় আমাৰ যিবোৰ ইয়াত এতিয়া আমাৰ এই লাওপানী কওঁ বা সাজপানী কওঁ, হয় ভদকা আৰু চাকে দুইটাই ৰাছিয়া আৰু জাপানৰ কাৰণে একেধৰণৰ বস্তু আছিলে, তেওঁলোকৰ ট্ৰেডিশ্যনেল ব্ৰু, হয় আমাৰ যেনেকে বনায় তেওঁলোকৰ আছিলে, ৰাছিয়াৰ হ'ল ভদকা আৰু জাপানৰ হ'ল চাকে, এই দুইটা বস্তু তেওঁলোকে কমাৰ্চিয়েলাইজ কৰি দিলে আৰু গোটেই পৃথিৱীৰ এটা অতি জনপ্ৰিয় পানীয় দুটা। আমাৰ ইয়াত যদি বস্তুখিনি চাওঁ, এই যিটো আমাৰ শিক্ষিত সমাজ যিখিনি আছে, তথাকথিত মই শিক্ষিত সমাজ বুলি কৈছো, আমি ভদ্ৰ সমাজ বুলি কৈছো, আমাৰ কাৰণে এই বস্তুবোৰ হৈ আছে মদ, যিটো মদটো মই মানে বেয়া অৰ্থত মদ বুলি কৈছো দেই, এই বৰাহী মদ খাই সেই ধৰণৰ যিটো হৈ আছে আমাৰ কাৰণে হৈ আছে সেইটো, নহয় অমুকে মদ খায় নহয়, আমি সেইটো মানে ভাল অৰ্থততো সেইটো নকওঁ। আচ্ছা দেখা গৈছে যে এই যে পানীয়বিলাক আছে এইবিলাকৰ কিন্তু বহুত আপোনাৰ মেডিচিনেল প্ৰপাৰ্টিও আছে, ভেলু আছে, মেডিচিনেল ভেলু না, ইয়াৰ খাদ্যগুণ আছে, খাদ্যগুণ আছে, এইটো আমি উলিয়াব লাগে। এই যিটো গৱেষণা, এই গৱেষণাটো হোৱা নাই, জি আই যিটো কৈছে, জি আই যিটো জিঅগ্ৰাফিকেল ইণ্ডিকেটৰ, এইটোৱে এটা এই বস্তুটো এটা স্বীকৃতি এটা দিয়ে যে অমুক বস্তুটো অমুক এখন ঠাইৰ এটা ট্ৰেডিচনেল এটা প্ৰডাক্ট, এইটো তাৰ বাহিৰে অন্য কোনো তৈয়াৰ কৰিব নোৱাৰে। আচ্ছা এই স্বীকৃতি অনাটো আপুনি, মই নাজানিছিলো এই কামটো যে হৈছে, খুব ভাল কথা, চলি আছে, খুব এইকাৰণেই দৰকাৰী, আজি আমেৰিকাৰ কোনোবা এজনে এই বস্তুটো যদি এবাৰ টেষ্ট কৰিলে, মানুহজন যদি অলপ ব্যৱসায়িক মনোবৃত্তি হয়, এজন এণ্টাৰপ্ৰেনিয়ৰ উদ্যমী যদি হয়, তেওঁ এইটো নি পেলাই লেবৰেটৰীত টেষ্ট কৰি, নহয়
তার এনালাইসিস করে একো টান কাম নহয় নহয় আজি বিশ্বৰ যিকোনো বিয়েৰে কক বা ভোটকাই কক গুৱাহাটীৰ কথাই কক তাৰ লগত প্ৰতিযোগিতাত নামিব পৰা এইবোৰ বস্তু ওলাই যাব আৰু হয় আমাৰ সিমানখিনি আছে আছে এটা জাষ্ট কথাষাৰৰ সৈতে মানে গাঁঠি থৈ দিছো আন এটা কথা যে আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত প্ৰচলিত যি পৰম্পৰাগত পানীয় আকৌ মই মদটো আঁতৰাই থৈছো এই পৰম্পৰাগত খাদ্য নিচাহৰ বাবে নাখায় নাখায় It's a মানে part of food habit. Food habit আৰু rituals. হয় হয়। তাৰ মানে খাদ্যৰ ভিতৰৰ এবিধ হয় আৰু তেওঁলোকে জন্মৰ পৰা মৃত্যুলৈ হয় সুখত বা দুখত হয় মই যেতিয়া ডিমাচাসকলৰ সৈতে কথা পাতিলো যে তেওঁলোকৰ কাৰণে ই পবিত্ৰ পানীয় হয় আৰু জন্মৰ পৰা মৃত্যুলৈ এজন ডিমাচা মানুহে কৈছিলে যে জন্মৰ পৰা মৃত্যুলৈ হয় আপোনাৰ তেওঁলোকে পৰম্পৰাগতভাৱে এইটো ব্যৱহাৰ কৰে কাৰ্বি সমাজত হৰলাং গ্ৰহণ কৰে তেনেকৈ যে হৰলাং বা ডিমাচা সমাজত যদি জুদিমা বা আপোনাৰ কাৰ্বি সমাজত হৰলাং দি আপোনাক নিমন্ত্ৰণ কৰিলে অসমীয়া সমাজৰ তা পাণ তামোলৰ সমান যে সিমান সন্মানেৰে হেৰি কৰিছে আপোনাৰ গতিকে তাৰ উপৰিও তৈয়াৰ কৰা যিবোৰ আপোনাৰ হাৰ্বছ বন ঔষধ সেইবোৰৰ বিভিন্ন ধৰণৰ গুণ আছে যিয়ে নহওক তেওঁলোকে বাণিজ্যকৰণৰ কথা চিন্তা কৰিছে বোধকৰি এই কথাবোৰ তেওঁলোকে লক্ষ্য কৰিছে কৰিব আৰু এটা আপোনাৰ দেখিব আমাৰ যিবোৰ এই থলুৱা সামগ্ৰী যিবোৰ আছে পানীয়খিনি যিখিনি কথাই ক'লো আমাৰ ডকুমেণ্টেশ্যনটো সাংঘাতিক ধৰণে বেয়া আমাৰ মুখে মুখে এইটো চলি আহিছে মুখে মুখে চলি আহোঁতে বহুত কথা পাহৰি গৈছো হেৰাই গৈছো গতিকে এইটো মানে মই কওঁ যে হাই টাইম আমি আৰু কোনো দেৰি কৰিব নোৱাৰো কোনো সময় নাই যিমানখিনি আমি ডকুমেণ্ট কৰিব পাৰোঁ নহয় এইখিনি লিখি উলিয়াব লাগে কেনেকে বনায় তাত কি কি দিয়ে কি দিয়ে এতিয়া বহুত সময়ত কি হয় মানুহখিনিয়ে যিখিনি থলুৱা মানুহ আছে কিছুমান কথা তেওঁলোকে ক'ব নিবিচাৰে নকয় নহয় কি দিছে তাত নকয় তেওঁলোকক কিবা উপায়েৰে তেওঁলোকক বুজাই নহয় সেইখিনি যদি আমি থৈ নিদিওঁ আৰু কেইবছৰমানৰ পিছত কিন্তু হেৰাই যাব এতিয়া কাৰ্বিসকলে হৰলাং যেতিয়া তৈয়াৰ কৰে তেওঁলোকে প্ৰায় চাৰিৰ পৰা পাঁচবিধ আপোনাৰ বন ঔষধ আপোনাৰ বনত পোৱা মানে সেই মিচিংসকলে প্ৰায় চল্লিশ প্ৰকাৰ হয় ইয়াৰ বিপৰীতে ডিমাচাসকলে মাত্ৰ এবিধ দেই তে আলোচনাবোৰ এনেকুৱা ধৰণৰ হয় যে কাৰ্বিসকলৰ বন ঔষধৰ গুণ মানে জ্ঞান মিচিংসকলতকৈ কম নেকি বা মিচিংসকল যত বাস কৰে তাত তেওঁলোকে বেছি বন ঔষধ পায় নেকি যত আপোনাৰ হৰলাং কাৰ্বিসকলে সেই তাত সিমানখিনি নাপায় নেকি বা ইয়াৰ বিপৰীতে ডিমাচাসকলে যে এবিধ দিয়ে ইয়ে চল্লিশ বা পাঁচৰ সমান হয় আলোচনা তিলৰ দৰে কথা যে তিলত কি কি আছে তেতিয়াহলে এই জুদিমাৰ ঠেমৰাৰ গছৰ বাকলিটোত কি কি থাকে সাংঘাতিক ধৰণে এইটো আমাৰ দৰকাৰ এতিয়া কি কি আছে তাত সেইটো চাবৰ কাৰণে লিখি উলিয়াব লাগে এইবিলাক হয় আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল যিয়ে এইখিনি কৰিছে তেখেতে সফল হৈছে আৰু তেখেতে বিক্ৰী কৰিব পৰা হৈছে আমাৰ আপোনাৰ উপেন্দ্ৰ ৰাভা গোৱালপাৰা এগৰাকী কৃষক তেখেতক আপোনাৰ গোৱালপাৰা জিলাৰ কৃষি বিষয়াজনে বেলেগ এখন ৰাজ্যৰ পৰা এক কিলো ধান আনি দিছিলে ক'লা ধান ব্লেক ৰাইচ এতিয়া তেওঁলোকে হেনো তাৰ মানে যাতে বীজটো আনৰ হাতত নপৰে সিজাই পেলাই কিবা ধৰণে গতিকে ধানখিনি ৰোৱাৰ পিছত মাত্ৰ এডাল গজিছিল এটাই ধান গজিলে উপেন্দ্ৰ ৰাভাই সেয়া ৰুলে ৰোৱাৰ পিছত আপোনাৰ নাতিয়েকে গৈ উঘালি পেলাই দিলে সেইডাল আকৌ ৰুলে কেনেবাকৈ আপোনাৰ ডেৰশ গ্ৰাম ধান পালে সেই এডালৰ পৰা সেই ডেৰশ গ্ৰামে আৰম্ভণি তাৰপিছত এতিয়া গোৱালপাৰা জিলাৰ পাঁচশ বিঘা মাটিত আপোনাৰ ক'লা ধানৰ খেতি কৰে ব্লেক ৰাইচ যা কোৱা হয় আপোনাৰ কেঞ্চাৰ প্ৰতিৰোধী গুণ আছে হাই কেলৰি থকা আৰু ই এতিয়া ইউৰোপৰ কেইবাখনো ৰাজ্যত বিক্ৰী হয় মানে দেশত বিক্ৰী হয় মুম্বাইত এক কিলো এই ব্লেক ৰাইচৰ দাম প্ৰায়
ছশ টকা পাঁচৰ পৰা ছশ টকা গতিকে যদি আমাৰ গতিকে তেওঁলোকে সেই বস্তুখিনি যদি উলিয়াই পেলালে যে ইয়াৰ ইমান কেলৰি আছে ই কেঞ্চাৰ প্ৰতিৰোধী এতিয়া তেতিয়া আপোনাৰ মুম্বাইৰ পৰা এতিয়া গাড়ী আহে ইয়াৰ পৰা কিনি লৈ গুচি যায় দেই যদিহে আমি আমাৰ গুণাগুণখিনি বোধ কৰো উপস্থাপন কৰিব পাৰো তেতিয়াহ'লে বিক্ৰী হ'ব সাংঘাতিক ধৰণে হ'ব সাংঘাতিক ধৰণে হ'ব এতিয়া আপুনি এই যে আমাৰ পানীয় কেইবিধৰ কথা কয় চল্লিশ বিধ আপোনাৰ বিভিন্ন তাত গছলতা দিয়ে দিয়ে নহয় হয় আপুনি ভাবি চাওকচোন এই বস্তুটো যদি আমি বাণিজ্যকৰণ কৰোঁ তাৰমানে মোক সিমান পৰিমাণৰ গছলতা লাগিব লাগিব তাৰ খেতি লাগিব খেতি লাগিব আপোনাৰ কিমানখিনি কৃষক তাৰ লগত জড়িত হৈ যাব পাৰে এইটো এটা চেইন চেইন এটা নহয় নাই এইটো এটা চেইন মোক আপোনাৰ পেকেট লাগে আপুনি মোক পেকেট কেইটা দিব হয় এখেত এজন ডিজাইনাৰ তেখেতে পেকেটৰ ডিজাইন কৰিব মই তৈয়াৰ কৰা মই স্কিল মানুহ মই তৈয়াৰ কৰিম আমাৰ কথা প্ৰসংগত ওলাইছিলে যে ভাৰতবৰ্ষত বুধগৰ আপুনি যিহেতু এই ক্ষেত্ৰখনৰ সৈতে জড়িত ভাৰতবৰ্ষত বুধগৰ এই মুহূৰ্তত ফ'ৰ পইণ্ট চামথিং বা ফাইভ পাৰ্চেণ্ট মানুহ স্কিল ওলাব হাৰ্ডলি নহয়নে দুখৰ কথা এশজন মানুহৰ ভিতৰত চাৰি পাঁচটা মানুহে কাম কৰিব পৰা আমি আনএমপ্লয় বুলি যে কওঁ আচলতে আমি এমপ্লয়েবল নহয় সঁচা কথা এইটো এইটো সঁচা কথা একেবাৰে সঁচা কথা আমাৰ এতিয়া এটা কাৰ্যালয়ত পিনিং কৰিব নজনা মানুহ আপোনাৰ গোটেই বহুত বেছি ওলাব লেফাফা কেইটা দিলে প্ৰতি আৰু মানে প্ৰতি আৰু কালৈ টু টু ফ্ৰম এইখিনি লিখা মানুহৰ আপোনাৰ কম ওলাব প্ৰপাৰলি লিখা একেটা বস্তু আমি খাদ্যলৈ যদি লৈ আহোঁ যে আমাৰ এই বস্তুখিনি আপোনাৰ জানিব লাগিব নহয় জানো হয় আপুনি আৰু কেনেধৰণে আপোনাৰ পোহৰ পেলাব এই বিষয়ে গতিকে মূল কথাটো এইকেইটাই হয় তাৰপিছত মই আহিছো আৰু এটা কথা মনলৈ আহে যে মই প্ৰথমতে মানে মাজতে এষাৰ কথা কৈছিলো যে মই থলুৱা খাদ্যৰ ক্ষেত্ৰত খুব এটা বৃহৎ উদ্যোগৰ মই পক্ষপাতি নহয় ব্যক্তিগতভাৱে মই কৈছো লঘু বা ক্ষুদ্ৰ খণ্ডৰ আপোনাৰ উদ্যোগ কিছুমান হ'ব লাগে সমাজ উপকৃত হ'ব সেইটো এটা ডাঙৰ কথা এই যে ক্ষুদ্ৰ উদ্যোগ কিছুমান হ'ব ইয়াত মই দুই নম্বৰ কথাটো কওঁ যে যেতিয়া বহুত উদ্যোগ হৈ যাব তেওঁলোকৰ মাজত প্ৰতিযোগিতা এটা হ'ব কম্পিটিশ্যন এটা হ'ব কিন্তু তাৰ মাজত এটা সহযোগিতা থাকিব লাগিব এইটোক মই মানে ইংৰাজীত মই সাধাৰণতে কওঁ যে কোঅপাৰেচন ইন কম্পিটিশ্যন কোঅপাৰেচন ইন কম্পিটিশ্যন কেনেকুৱা হয় এতিয়া আকৌ মই এতিয়া এই বিহুৰ বজাৰখন যিহেতু সুস্থ প্ৰতিযোগিতাৰ প্ৰয়োজন হ'ব সুস্থ প্ৰতিযোগিতা আৰু তাৰ লগত সহযোগিতা সহযোগিতাৰ এতিয়া উদাহৰণ কেনেকুৱা এতিয়া ধৰি লওক এই আপুনি গুৱাহাটীতে যদি এতিয়া চাই পেকেটে পেকেটে বহুত পিঠা বিক্ৰী হৈ আছে নহয় পিঠাবোৰ বাৰু প্ৰত্যেকে বনাইছে বনাই পেলাই সেইটো পেকেজিং কৰি আছে এই যে পেকেজিং যিটো কৰিছে নহয় এই পেকেটবোৰ ক'ৰ পৰা আনে এইটো হয়তো বহুতত আমি দেখিম কলিকতাৰ পৰা আনে নহয় আচ্ছা কলিকতাৰ পৰা যেতিয়া এজন এজন উদ্যোগীয়ে বা এজন উদ্যোগীয়ে যেতিয়া পঞ্চাশ কেজি পেকেট লৈ আহিলে তেওঁ যিটো দাম দিব দহজন এনেকুৱা উদ্যমীয়ে মিলি যদি পাঁচশ কেজি তেওঁলোকে পেকেট একেলগে আনিলেহেঁতেন তেওঁলোকে খৰচটো বহুত কমি গ'লহেঁতেন নহয় এইটো হ'ল মোৰ সেই সহযোগিতা কম্পিটিশ্যন তেওঁলোকে কৰিব তেওঁলোকে নিজৰ নিজৰ সামগ্ৰীয়ে তাত দিব কিন্তু কিছুমান ক্ষেত্ৰত তেওঁলোকক সহযোগিতা কৰিব লাগে আমাৰ ইয়াত এতিয়া খাদ্য সামগ্ৰীৰ পৰীক্ষাৰ কাৰণে কোনো পৰীক্ষাগাৰ নাই এটা পৰীক্ষাগাৰ বনোৱা কষ্টসাধ্য মানে কষ্টসাধ্য মানে কি কৈছো মই ব্যয়বহুল কষ্টসাধ্য নহয় ব্যয়বহুল নহয় গোটেইখিনিয়ে মিলি যদি আমাৰ এটা ফুড লেবৰেটৰী আমাৰ ইয়াত বনোৱা হয় বা চৰকাৰেও যদি তাত সহযোগিতা কৰে এইটো হ'ল মোৰ কোঅপাৰেচন হয় কিছুমান মেচিন আনিব পাৰে সেই মেচিনখিনি এজনে কিনিলে তেওঁৰ কাৰণে সেইটো ব্যয়বহুল হ'ব আৰু তাৰ যিটো ব্যৱহাৰ ব্যৱহাৰো খুব বেছি নহ'ব কিন্তু যদি দহজন বা পোন্ধৰজন মিলি পেলাই সেই মেচিনটো আনে তেওঁলোকে যদি উমৈহতীয়াভাৱে সেইটো ব্যৱহাৰ কৰে এইটো তেওঁলোকৰ কাৰণে খুব উপকাৰী হ'ব এনেকুৱা ধৰণৰ কিছুমান আমি কোঅপাৰেচন মাৰ্কেটিঙত হ'ব পাৰে যেতিয়া মাৰ্কেটিং আমি কৰোঁ তাত কিছুমান সহযোগিতা হ'ব পাৰে বৃহৎ বৃহৎ অনুষ্ঠানবোৰে কিন্তু এনেকুৱা ধৰণৰ সহযোগিতা কৰে গতিকে এটা মই আৰু এটা মানে মোৰ মই সাধাৰণতে খুব কওঁ যে কোঅপাৰেট ইন কোঅপাৰেট ইভিন ইফ ইউ কম্পিট
আপনি যদি প্রতিযোগিতাও করেছে তার মধ্যে কিছু এনেকা সহযোগিতা করবে, হয় নিজের নিজের যিনি সামগ্রী আপনার উৎপাদন করে সেইখিনির মানদণ্ড উন্নতর পর উন্নততর করবলে চেষ্টা করক, কিন্তু তার মধ্যে ইটুয়ে সিটোর মাজত কেতবোর বিষয়ত কিন্তু যৌথ হওয়া উচিত, প্রচেষ্টা ভুল হয় জানো, যৌথ প্রচেষ্টা হওয়াটা উচিত, যেনে আপনার এয়া এটা আপনার ধর পরীক্ষাগার স্থাপনের ক্ষেত্র হব পারে বা প্রয়োজনীয় বস্তুখিনি বাহিরের পর অনার ক্ষেত্র হব পারে, নহয় না কথা এনেকুৱা মানে যদি আমি উদ্যোগবোৰ যদি হয় বা উদ্যোগৰ বিষয়ে আমি যদি অলপ চিন্তা চৰ্চা কৰো এনেকুৱা বিভিন্ন ধৰণৰ ক্ষেত্ৰ ওলাই যায় য'ত আমি সহযোগিতা কৰিব পাৰোঁ, এইটো এটা ভাবোঁ যে মোৰ ভৱিষ্যতৰ কাৰণে আমাৰ খুব দৰকাৰী কথা, এইটো এটা গতিকে এনেকুৱা ধৰণৰ কথা কিছুমানে যদি আমি মন কৰি যাওঁ আমাৰ খাদ্য থলুৱা সামগ্ৰীবিলাকৰ চলি যাব আৰু মই ভাবো এইটোৱে মানে বিশ্বৰ আগত অসম বা আমাৰ উত্তৰ পূৰ্বাঞ্চল খুব সুন্দৰকে উজ্বলি উঠিব ইতিমধ্যে আমাৰ যিটো আছে ইমানখিনি গুণ আছে আমি খালি গুণখিনি আপোনাৰ দেখুৱাব পৰা নাই, আৰু গুণখিনি দেখুৱাবলৈ আমি কি ধৰণে ব্যৱস্থা ল'ম সেইটো নিৰ্ভৰ কৰিছে আমাৰ ওপৰত, নহয় জানো, ইয়াত মানে আপুনি দেখিব আপোনাৰ দুটা পক্ষ আছে, এটা হ'ল যিসকলে গৱেষণা কৰে হয় তেওঁলোকে থকা বস্তুখিনি সুন্দৰকে উলিয়াই আনি উপস্থাপন কৰিব লাগিব হয়, আৰু এটা হ'ল সেই উদ্যমীসকল হয় যিসকলে এই যে গৱেষণা কৰি যিখিনি বস্তু পালে সেইখিনি কাৰ্যক্ষেত্ৰত নি পেলাই ব্যৱসায়ীকৰণ কৰিব লাগিব, কাৰণ যি গৱেষণা কৰে তেওঁ উদ্যোগ স্থাপন কৰিব নোৱাৰে, সম্ভৱেই নহয়, তেওঁলোকৰ স্পেচিয়েলাইজেশ্যনৰ ৰিচাৰ্চ, আৰু যি উদ্যোগ স্থাপন কৰিব যায় তেওঁ ৰিচাৰ্চ কৰিব নোৱাৰে, কাৰণ তেওঁ একাডেমিচিয়ান নহয়, তেওঁৰ সেই এক্সপাৰ্টাইজটো নাই, এতিয়া আমাক মানে এই দুইটা বস্তুৰ লাগে, মই সেইকাৰণে কওঁ যে তেজপুৰ ইউনিভাৰ্চিটি কওক বা যোৰহাটৰ হোম চায়েন্স কলেজ কওক বা বায়'টেকনলজি ডিপাৰ্টমেণ্ট হওক, আই আই টি হওক, ইঞ্জিনিয়াৰিং কলেজ হওক, উদ্যমীসকলৰ লগত এই একেলগে একেটা সুৰত বন্ধাৰ বান্ধি বান্ধ খাই পেলাই আমি কাম কৰিব লাগিব, তাতে সহযোগিতাটোৱে আটাইতকৈ প্ৰয়োজনীয়, নহলে নহব, আপুনি অন্য যিকোনো উদ্যোগত চাওক এইটোৱে হৈ আছে, আমাৰ ইয়াত এইটোৱে হোৱা নাই, আপোনাৰ ইমান কেইখন বিশ্ববিদ্যালয় আছে খুব সম্ভৱ আমাৰ থলুৱা খাদ্যৰ ওপৰত বিশেষ এটা চাগে গৱেষণা হোৱা নাই, হৈছে যদি প্ৰকাশ পোৱা নাই, এই এই কথাখিনি মানে যদি সকলোৱে বুজি পায়, আমাৰ শ্ৰোতাসকল দৰ্শকসকলে যদি বুজি পায় নহয় অলপ যদি আগবাঢ়ি আহে, মইতো দেখো আমাৰ হাতত মানে সাংঘাতিক ধৰণৰ এটা অপৰচুনিটি বা আমাৰ আগত আছে, নিজকে অন্তত আৰ্থিকভাৱে সবল কৰি তুলিবলৈ আমাৰ এক বিৰাট আপোনাৰ সুবিধা আছে, আৰ্থিকভাৱে ইমানে সফল হ'ব পাৰিব, মানে আপুনি একটা সাধাৰণ আটাইতকৈ মই সৰু উদাহৰণ এটা চাওঁ দেই, এই যে আমাৰ ভাপ পিঠা বিক্ৰী কৰি থাকে ৰাতিপুৱা 5:00-6:00 যদি আপুনি গুৱাহাটীত ওলাই যায় এই য'ত বাছবিলাক ৰয় নহয় বা বাছ নাইট বাছবোৰ আহে বা যায়, কিমান ভাপ পিঠা বিক্ৰী হয়, এইটো এটা এক প্ৰকাৰৰ থলুৱা খাদ্য বুলি আমি ক'ব পাৰো, যদি এইটো ইডলিৰ লগত অলপ সম্বন্ধ আছে, তাৰ যদি আপুনি মূল যদি হিচাপ এটা কৰে মোৰতো লাগে মাহটোত কোটি টকা মানৰ ব্যৱসায় হৈ আছে নেকি, মই এটা হিচাপ কৰিছিলো কাকতি দিও, মানে আমাৰ গণেশগুৰি গণেশ মন্দিৰৰ সন্মুখত এগৰাকী নহয় আচলতে হৰ হিচাপতেই ওলাব, তথাপি মই এগৰাকী বুলি ধৰি ললো উদাহৰণস্বৰূপ যে এগৰাকী মহিলাই আপোনাৰ লাউৰ আগ ধৰক আপোনাৰ কৰদৈ এই হালধি আপোনাৰ লাই লফা আপোনাৰ এনেকে অমিতা এই বস্তুখিনি থলুৱা খাদ্য যিখিনি আছে এইটো মানে আপোনাৰ বিক্ৰী কৰে, মহিলাগৰাকীয়ে নিতৌ 500-600 টকাৰ বিক্ৰী কৰে আৰু ইয়াত লাভ হয় প্ৰায় 200-300 দেই, যথেষ্ট পৰিমাণে লাভ হয়, কাৰণ সাধাৰণতে শাক পাচলিত আপুনিও দৰদাম নকৰে, কাৰণ শাক পাচলিখিনি আপোনাৰ দেহৰ কাৰণে প্ৰয়োজনীয় ভাল বুলি জানে আপুনি লৈ লয়, এতিয়া কথা হ'ল যে 500-600 টকাৰ বিক্ৰী কৰে,
ছশ টকাৰকৈ হলে তেখেতৰ যদি অসুখ বিসুখ নোহোৱা বুলি ধৰো, দেওবাৰ শনিবাৰ নোহোৱা বুলি ধৰো, ত্ৰিশ দিনত ওঠৰ হাজাৰ টকাৰ বিক্ৰী কৰে, দুশ টকাকৈ লাভ বুলি ধৰিলে ছয় হাজাৰ টকা সেই মহিলাগৰাকীয়ে এমাহত লাভ কৰে। বাসত্তৰ হাজাৰ প্ৰায় লাখ টকা তেখেতৰ একাউণ্টত জমা হয়। দেই, এইটো হৈছে মাইক্ৰ' ইকনমি। কেনেকে আপোনাৰ এই দুশ দুশকে গৈ এবছৰত যে আপোনাৰ বাসত্তৰ হাজাৰ টকা হব পাৰে, নহয়নে? এগৰাকী মহিলাৰ ধৰক আপোনাৰ তিনিৰ পৰা ছয় বা সাত বা ৰাতিপুৱাৰ কেইঘণ্টা মানৰ চৌবিশ ঘণ্টাৰ ভিতৰত প্ৰায় ছয় ঘণ্টা বা আঠ ঘণ্টাৰ ভিতৰত তেখেতে এবছৰত বাসত্তৰ হাজাৰ টকা, তাৰ ভিতৰত ঘৰত গৈ ভাত কেইটাও ৰান্ধে। দেই, এইটোতো তেওঁ ওপৰঞ্চি কাম, ওপৰঞ্চি। এতিয়া আপোনাৰ ভাপৰ পিঠাৰ কথা ক'লে, যে পিঠাৰ ক্ষেত্ৰতো যদি আমি তেনেধৰণে লক্ষ্য কৰো, কোকৰাজাৰত এখন দোকান আছে হোটেল আই, সেই হোটেল আইখনত আপোনাৰ আটাইকেইগৰাকী মহিলা, তাৰমানে পিঁয়াজৰ বাকলি গুচোৱাটোও মহিলা, কেছত পইচা লোৱাটো মহিলা, আপোনাক পানী গিলাচ দিয়াগৰাকী মহিলা, খাই আহি বাহিৰত যে তামোলখন খাব সেইগৰাকীও মহিলা। আচ্ছা, এতিয়া কথাটো হ'ল, তেখেতে মোক কৈছিলে তেখেতৰ ছাকচেছ ষ্টৰী, তেখেতে আপোনাৰ ৱাৰ্ড নম্বৰ ফ'ৰ কোকৰাজাৰৰ তাত আপোনাৰ ভাপৰ পিঠা বিক্ৰী কৰিছিলে। এতিয়া মোৰ কথাটো হ'ল যে আমি ইতিমধ্যে আপোনাৰ আঁচুৰ মাৰিছে আপুনি এই বিষয়বোৰ, যে ভাপৰ পিঠাটো, ভাপত দিয়া পিঠাটো গৰমে গৰমে খাবলৈ বৰ ভাল, কিন্তু চেঁচা হোৱাৰ লগে লগে টান হয়, কঠিন হয়। আমি এনেকুৱা কৰিব পাৰোনে যে ধৰক কম আয়াসতে পোৱা, যদিহে আমাৰ এনেকুৱা ধৰণৰ বাণিজ্যকৰণ হয়, আজিকালি আমাৰ ডাবা ছিষ্টেম হৈছে, তাৰমানে মোৰ দোকানৰ পৰা পাঁচটা ভাপৰ পিঠা আপুনি লৈ যাব, আপুনি ক'লে যে মোক পাঁচটা ভাপৰ পিঠা দিয়া, আৰু মই এটা সৰু হটকেছত পাঁচটা দিম, আপুনি লৈ গ'ল, পিছদিনা আপুনি আকৌ হটকেছটো ৰিটাৰ্ণ কৰিব। আমি এই বস্তুবিলাক আলোচনা কৰিব হ'ল, এইবোৰ পচিবল হয়, হটকেছো নালাগে। এতিয়া মই যেতিয়া ডোছা প্লাজাৰ পৰা ইডলি কিনি বা ডোছা কিনি লৈ যাওঁ, ঘৰত গৰমে গৰমে খাওঁ, খাই শেষৰ ফালে আপুনি কিবা এড কৰিব নেকি, যোগ দিব নেকি? মই এইটোৱে ক'ম বিচাৰিম যে আমাৰ যিটো নতুন প্ৰজন্ম আছে, আপুনি এতিয়া মানে দেখিব যে সকলো সেই ডাক্তৰ ইঞ্জিনিয়াৰ কম্পিউটাৰ ছায়েন্স এইবিলাকৰ কাৰণে চব ধাৱমান হয়, আৰু গৈ পেলাই সকলোৰে কিছুমান ভাল হৈছে, কিন্তু বহুতৰে একো নহয়গে। তাৰ ঠাইত যদি আমি অলপ যিসকলৰ মেধা শক্তি আছে, অলপ যদি সেই উদ্যোগীকৰণৰ ফালে আহি যায়, তেওঁলোকৰ যিটো উদ্যমিতা আছে সেই উদ্যমিতাটো যদি প্ৰকাশ কৰে, আৰু আমি সকলোৱে সহায়ো কৰিব লাগিব তাত, আৰু এনেকুৱা সহায় কৰা মানুহ বহুত আছে, অনুষ্ঠানো আছে বহুত, ব্যক্তিগতভাৱেও আমাৰ বহুতে আমি সহায় কৰোঁ, তেওঁলোকে এতিয়া এই দিশত চিন্তা চৰ্চা কৰি আগবাঢ়ি আহিব লাগে, এইটো উদ্যোগ এটা গ্ৰহণ কৰাৰ মানে স্থাপন কৰাৰ ক্ষেত্ৰত। আৰু যিসকলে গৱেষণা কৰে, যিসকল অভিযন্তা আছে, যিসকলে কিবা এটা অভিযান্ত্ৰিক অনুষ্ঠানটোৰ লগত জড়িত হৈ আছে, তেওঁলোকে সহায় কৰিব লাগে যে এই নৱ উদ্যমীসকলে কেনেকে এটা ভাল কাম কৰিব পাৰে। গতিকে এই দুইটাৰ আচলতে সমিল মিলটো আমাৰ কাৰণে খুব দৰকাৰ, এটা ফাল হল গৱেষণা আৰু এটা ফাল হল গৱেষণাৰ প্ৰয়োগ, প্ৰয়োগটো হব এই উদ্যমীৰ দ্বাৰা আৰু গৱেষণা হব গৱেষকসকলৰ দ্বাৰা। এই দুটা যদি আমি সমানে আগবঢ়াই নিব পাৰো, মই এইটো ভাবো আমাৰ ভৱিষ্যত অত্যন্ত উজ্জ্বল, বহুত কিবা কিবি কৰিব পাৰো। আপোনাক পুনৰ ধন্যবাদ জনাইছো আপোনাৰ এই সমলখিনিৰ কাৰণে, যিখিনি আপুনি আমাৰ আগত দাঙি ধৰিলে, আমাৰ সৈতে বিনিময় কৰিলে, পুনৰ ধন্যবাদ জনাইছোঁ, কিয়নো ইয়াৰ সৈতে আমাৰ সমাজৰ উন্নয়নৰ প্ৰশ্নটো সাঙুৰ খাই আছে। যদি বিক্ৰী হয় তেতিয়াহ'লে হয়তো অৰ্থ আহিব, অৰ্থ আহিলে আমাৰ সমাজখনে সফল সবল হ'ব, নহয় জানো? শেষৰ ফালে আপোনাৰ মাথো এটা কথা যোগ দিছোঁ, সেইটো হৈছে যে ৰাজ্যখনৰ পৰা বেছ কিছু যুৱক ৰাজ্যৰ বাহিৰলৈ যায়, কাম বিচাৰি যায়, আৰু প্ৰকৃত সত্যটো হ'ল তেওঁলোকে অধিকাংশই
এক কদৰ্য পৰিৱেশত আৰু খুব কম পইচাত কম উপাৰ্জনত তেওঁলোকে কাম কৰে তাত গৈ। আমি জানো দিল্লীলৈ গৈছে, আমি জানো মুম্বাইলৈ গৈছে, কিন্তু বেংগালুৰু গৈছে, কিন্তু প্ৰকৃত সত্যটো হ'ল তেওঁলোক খুব ভালদৰে তাত থাকিব পৰা নাই। সেইসকল যুৱক যুৱতীলৈ আমাৰ অনুৰোধ থাকিল যে আপোনালোকে এই কথাবোৰ এবাৰলৈ লক্ষ্য কৰিবলৈ চেষ্টা কৰক। আপোনাৰ কাৰণে সেই মায়ে বনাই দিয়া পিঠাখন যদি আপুনি বনাবলৈ শিকে, হয়তো ই আপোনাৰ কাৰণে জীৱন ধাৰণৰ বাবে প্ৰয়োজনীয় অৰ্থ উপাৰ্জনৰ এক প্ৰধান সমল হৈ উঠিব পাৰে, নহয়নে বাৰু? আৰু এই ক্ষেত্ৰত আপোনালোকে সহায় কৰিব আমি নিশ্চয়। আৰু বাকী আমাৰ শ্ৰোতাসকললৈকে আমাৰ অনুৰোধ যে ব্যৱসায়ীকৰণৰ কাৰণে বস্তুটোৰ সেই খাদ্যৰ গুণাগুণ, তাৰ পেকেজিং বা প্ৰয়োজনীয় বস্তু যাতে হাততে ঢুকি পাব পাৰি, তাৰ কাৰণে আপোনাৰ উৎপাদনকাৰীসমূহকো আমি সক্ৰিয় কৰি তুলিব লাগিব। আৰু যদিহে ইয়াত কেনেবাকৈ সেই পৰম্পৰাগত গুণটো নাশ নকৰাকৈ অধিক উৎপাদনৰ কাৰণে প্ৰয়োজনীয় যন্ত্ৰ পাতি উদ্ভাৱন কৰিব পাৰে, সেই বিষয়ৰ বিশেষজ্ঞসকলেও এই বিষয়ত আপোনাৰ মনোযোগ দিয়া উচিত হ'ব, নহয় জানো? যে নহওক, কাকতিদেউ, আপুনি ইমান সময় আমাৰ পৰম্পৰাগত খাদ্য বা থলুৱা খাদ্য বাণিজ্যকৰণৰ ক্ষেত্ৰত কোনবোৰ বিষয়ত আমি মনোযোগী হোৱা উচিত, এই বিষয়ে আপুনি বেছ কিছু কথা ক'লে, পোহৰাই তুলিলে বিভিন্ন ক্ষেত্ৰ। আৰু তাৰ কাৰণে আপোনাক আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ। আৰু মই ভাবোঁ যে আমাৰ শ্ৰোতাসকল উপকৃত হ'ব। ধন্যবাদ, মোৰ খুব ভাল লাগিলে আপোনালোকে যে এই কামটো কৰিলে, আলোচনা এটাত অহাৰ এটা সুযোগ পালো। কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ মোৰ ধন্যবাদ জনালো। ধন্যবাদ, নমস্কাৰ, আকৌ লগ পাম।